আসসালামু আলাইকুম, নেওয়াজান কুক এন্ড ব্লগসলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই একেবাৰে সহজতে বনাব পৰা নিমকিৰ ৰেচিপি এটা লৈ আহিছোঁ। আৰু যদিহে আজিৰ এই ৰেচিপিটো ভাল লাগে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু ফেচবুকত চালে মোৰ পেজটো ফ'ল' কৰি থ'ব। এনেকৈ নিমকি বনাই বহুত দিনলৈ মচমচীয়াকৈ ৰাখিব পাৰি, মানে যিমান দিন আপোনাৰ মানে নিমকিখিনি শেষ নহয় ইমান দিনেই ভালে থাকে, মচমচীয়া হৈ থাকে। বলকচোন কেনেকৈনো বনালোঁ চাওঁ। ইয়াত মই আধা কেজিতকৈ অলপ বেছি হ'ব ময়দা লৈছোঁ। ময়দাখিনি লওঁতে আপোনালোকে আপোনালোকৰ জোখত ল'ব পাৰিব। আৰু লগতে এয়া মই এচামুচ ক'লা জিৰা লৈছোঁ। এচামুচ নিদিওঁ, অলপ বেছি হ'ব যেন লাগি আছে, সেইটো কাৰণে মই অলপ ৰাখি দিছোঁ ইমানখিনিমান। আৰু এতিয়া এয়া সোৱাদ অনুযায়ী নিমখ দি আছোঁ। আৰু এতিয়া মই ৰিফাইন তেল এয়া একাপৰ সমান হ'ব মই ইয়াত ঢালি দিছোঁ, জুখি দিয়া নাই। এতিয়া অলপ সময় লৈ গোটেইখিনি ভালকৈ মিক্স কৰি ল'ম। মানে অলপ সময় লৈ ভালকৈ মিক্স কৰি ল'লে মানে নিমকিখিনি খাবলৈও ভাল লগা হয় আৰু মচমচীয়া হয়। মানে ষ্টেপ বাই ষ্টেপ বনালে যিকোনো বস্তুৱেই মানে খাবলৈও ভাল লগা হয়, সেইটো কাৰণে অলপ সময় লৈ এনেকুৱাকৈ মই মিক্স কৰি ল'লোঁ। আৰু এতিয়া এয়া ভালকৈ মিক্স কৰি লোৱা হৈছে নে নাই দেখক, মুঠি এটা মাৰিলে যেনেকুৱাকৈ মানে ধুনীয়াকৈ মুঠি হয় এনেকুৱা হ'লে মানে এইখিনি ভাল কৰি মাৰি লোৱা হৈ গৈছে। আৰু এতিয়া মই অলপ অলপকৈ ঠাণ্ডা পানী দি ডো বনাই ল'ম। পানীখিনি এবাৰতে ঢালি দিয়া নাই, মানে পিছত নরম হৈ যাব পাৰে, সেইটো কাৰণে অলপ অলপ দি ভালকৈ মুঠি লৈ আছোঁ। এতিয়া আৰু অলপ সময় লৈ ভালকৈ মুঠি ল'ম। মানে যিমানেই ভালকৈ মুঠি লোৱা হ'ব ইমানেই মানে নিমকিখিনি খাবলৈ ভাল লগা হ'ব বা বহুত ধুনীয়াকৈ মচমচীয়াকৈ বহুত দিনলৈ থাকিব। সেইটো কাৰণে মই মানে এই কামটো অৱহেলা নকৰাকৈয়ে ভালকৈ কৰি ল'লোঁ। আৰু এতিয়া এঘণ্টা বা আধা ঘণ্টালৈ ঢাকনখন লগাই ৰাখি দিব লাগিব। মই আধা ঘণ্টা পিছতে ঢাকনখন আঁতৰাই লৈছোঁ আৰু এতিয়া অলপ নরম হৈছে যেন লাগি আছে। এতিয়া মানে আকৌ অলপ ভালকৈ মুঠি ল'ম। যিমানেই ভালকৈ মুঠি লোৱা হ'ব মই আগতেও কৈছোঁ ইমানেই মানে নিমকিখিনি ধুনীয়া হ'ব। এতিয়া মই ডাঙৰকৈ ৰুটি এখন বনাই লৈছোঁ। মানে নিমকি বনাবলৈ ৰুটি ডাঙৰকৈ বনাই ল'ব লাগে। আৰু এয়া পিজ্জা কাটাৰ এখন লৈছোঁ, লৈ অলপ ময়দা লগাই ল'লোঁ। মানে আঠা আঠা লাগি যাব বুলি অলপ ময়দা আগতেই লগাই লৈছোঁ। আৰু এতিয়া মানে মই সৰু সৰুকৈ এনেকুৱাকৈ দীঘল দীঘলকৈ প্ৰথমত কাটি লৈ আছোঁ। আপুনি আপোনাৰ হিচাপত নিমকিখিনি কাটোতে কাটিব পাৰিব, দোকানৰ নিচিনাও কাটিব পাৰি বা দীঘলকৈয়েতো নিজৰ ইচ্ছা আপুনি কেনেকৈনো কাটিব। মই এক পিচ নিমকি কাটি ল'লোঁ আৰু এতিয়া ডাঙৰ প্লেট এখন লৈছোঁ। প্লেটখনতে অলপ ময়দা মানে এনেকুৱাকৈ ছটিয়াই দিলোঁ, নহ'লে তলত লাগি যাব সেইকাৰণে। আৰু পিছত এনেকুৱাকৈ মানে অলপ দীঘল দীঘলকৈ কাটি লৈ আছোঁ। দোকানৰ নিচিনা কাটি ল'লে বহুতেই ভাবিব চাগে দোকানৰ পৰাই আনিছোঁ, সেইটো কাৰণে মই অলপ দীঘলীয়াকৈ কাটি লৈ আছোঁ। মানে মানুহে দেখিলে তেতিয়াহে গম পাব যেন মই নিজে ঘৰতে বনাইছোঁ, সেইটো কাৰণে এনেকুৱাকৈয়ে মানে গোটেইখিনি কাটি ল'ম। আৰু এয়া মই গোটেইখিনি কাটি ল'লোঁ দেখক, ধুনীয়াকৈ দীঘল দীঘলকৈ কাটি লৈছোঁ। মানে মোৰ এইটো নিজৰ ঘৰত বনোৱা বুলি সেইটো কাৰণেহে মই এনেকুৱাকৈ দীঘল দীঘলকৈ কাটি লৈছোঁ, নহ'লে দোকানৰ নিচিনাও কাটি ল'ব পাৰি বা যাৰ যেনেকুৱা মন যায় তেনেকৈও কাটি ল'ব পাৰি। নিমকিখিনি কাটি ৰাখোঁতে মানে অলপ অলপ ময়দা ছটিয়াই দিছোঁ, নহ'লে ইটোৰ গাত সিটো লাগি যাব, আঠা লাগি থাকিব, সেইটো কাৰণে মানে মই অলপ পিছে পিছে ময়দা ছটিয়াই লৈছিলোঁ। এতিয়া ৰিফাইন তেল অলপ গৰম কৰি লৈছোঁ আৰু প্ৰথমতে অলপ নিমকি দি নিমকিখিনি ৰঙচুৱা হোৱালৈকে ভাজি লৈছোঁ। নিমকিখিনি বহুত দিনলৈ মচমচীয়াকৈ ৰাখিবলৈ প্ৰথমতে মই গেছৰ জুই মিডিয়াম ফ্লেমত দিছিলোঁ, তাৰপিছত অলপ সময় ভাজি লোৱাৰ পিছতে মানে ল' ফ্লেমত দি লাহে লাহে ভাজি লৈছোঁ। লাহে লাহে ভাজি ল'লে মানে বহুত ধুনীয়াকৈ মচমচীয়া হয় আৰু বহুত দিনলৈ ৰাখিব পাৰি। এয়া মোৰ গোটেইখিনি ভালকৈ ভাজি লোৱা হৈ গৈছে, ৰংটো দেখক মই কেনেকুৱাকৈ ভাজি লৈছোঁ। ইয়াতকৈ বেছি ভাজিলে আকৌ অলপ তিতা তিতা লাগিব। এনেকুৱাকৈ ভাজি ল'লে মানে বহুত ধুনীয়াকৈ মচমচীয়া হৈ কম জুইত ভাজিব লাগিব। আজিৰ এই ৰেচিপিটো ভাল লাগিলে লাইক এটা কৰি দিব। আকৌ আহিম অন্য এটা ৰেচিপি লৈ। আল্লাহ হাফিজ।